মন্দিৰ আজি আধাৰশিলা স্থাপন কৰা হয় আৰু মই প্ৰথমেই ধন্যবাদ জনাইছোঁ ওড়ামুৰিবাসী ৰাইজক আৰু বিশেষকৈ ধন্যবাদ স্পেচিয়েল থেংক্স দিছোঁ চন্দ্ৰপুৰ চুবুৰী ৰাজ্যক আৰু এনেদৰে স্পেচিয়েল থেংক্স দিছোঁ পদুম দাস ডাঙৰীয়াকে মাটি দানটো সকলোৱে মাটি দান কৰিব নোৱাৰে মানুহে মাটি হৈ কাজিয়াও কৰে মাটি ঠেলা হৈ কেছ লাগে মাটি কব্জা কৰাৰ হৈ কেছ লাগে কিন্তু এনেকুৱা এজন এতিয়াও সমাজত ব্যক্তি আছে মহানুভৱতা আছে মই সেইকাৰণে প্ৰদূপ দাস ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ শুভেচ্ছা জনাইছোঁ মাভৱতী তেওঁ আৰু শক্তিব কৰক ধনৱন্ত কৰক এনেকৈ ভূমি দিছে তেওঁৰ আজিকালি সোণা কিনিব পাৰে মাটি কিনিব নাপায় তেনেস্থলটো যে মাটি প্ৰদান কৰি এটা মন্দিৰ নিৰ্মাণৰ কাৰণে যি যো যা চলাইছে মানুহ সম্পূৰ্ণভাৱে আধাৰশিলা স্থাপন কৰা হয় আৰু আমিও আমাৰ পৰা যিমান পাৰোঁ কিঞ্চিত সহায় কৰাৰ কাৰণে চেষ্টা চলাওঁ আৰু লগতেই ৰাইজৰ মই ধন্যবাদ জনাইছোঁ তেওঁ গোটেই ওলাই আহিছে স্পটেইনিয়াছলি স্বতৰ্ভূতভাৱে ওলাই আহি যান দক্ষিণা কৰিছে মাহ ভগৱতী তেওঁলোকৰ মংগল কৰক আৰু আমি ভাবিছোঁ এক বছৰৰ ভিতৰত যেন সকলোৱে ইপ্সিত মন্দিৰটো সম্পূৰ্ণ কৰি মা মনসা পূজা ভাগি আয়োজন কৰিম আমাৰ যি সনাতন সংস্কৃতি আগবঢ়াই লৈ যাতে হিন্দু ধৰ্ম আগবাঢ়ি যাব পাৰে তাকে কামনা কৰিছে তাতে আজি আঠটাকে মৰ্চাৰ সভাপতি নিযুক্তি দিছে মই আঠাকৈ সভাপতিক শুভেচ্ছা জনাইছোঁ গত দিনৰ তিনিজনকৈ মৰ্চাৰ সভাপতিও এক্সটেনশ্যন পাইছে বিশেষকৈ যুৱ মৰ্চাৰ ৰাকেশ দাস ডাঙৰীয়া তৃ মৰ্চা বুৰেণ নায়ক ডাঙৰীয়া আৰু সংখ্যালঘু মৰ্চাৰ শান্তিয়াছ কুজু ডাঙৰীয়া আৰু এনেদৰে পাঁচটা মৰ্চাৰ সন্মানীয় সভাপতিসকল নিযুক্তি পাইছে আঠটা মৰ্চাৰ সন্মানীয় সভাপতিসকলক কৃষক মৰ্চা মহিলা মৰ্চা নীলিমা বাইদেউ কৃষক মৰ্চাত গৈছে আমাৰ পংকজ বৰ বৰা ঠিক তেনেদৰে এছ চি মৰ্চাত নৱাৰত মেধি আৰু অ' বি চি মৰ্চাত আছে আমাৰ সুভাষ দা আটাইকেইজনকে শুভেচ্ছা জনাইছোঁ আশা কৰিছোঁ আজিৰ মৰ্চা কাইলৈ ভাজকা মৰ্চা শক্তিশালী হ'লে আমাৰ দলটো শক্তিশালী হ'ব সেই নিমিত্তে ৰাজ্যিক সভাপতি ডাঙৰীয়াই ইমিডিয়েট মৰ্চাৰ সভাপতিখিনিত নৱনিযুক্ত কৰিছে তেওঁলোকে কমিটি গঠন কৰি শক্তিশালী ৰূপত সংগঠনৰ কাম কাজ আগুৱাই লৈ যাব যিহেতু সমাগত বিধানসভা নিৰ্বাচন আছে ছমাহ পিছতে আমি ৰাইজৰ সন্মুখীন হ'ব লাগিব আৰু নিশ্চিতভাৱে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠৰ নেতৃত্বত আজি অসমত যি উন্নয়নৰ বন্যা ঢলিছে ঠিক তেনেদৰেই আমাৰ উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এঘাৰটা বছৰৰ কাৰ্যকাল সমাপন কৰি বাৰ বছৰত অন্তৰ্ভুক্তি হৈছে আৰু তেখেতে যিদৰে আমি আমাক নৰ্থ ইষ্টক অসমক সুন্দৰভাৱে আগুৱাই লৈ গৈছে টকা শিকা দিছে বিভিন্ন আঁচনি দিছে আৰু সকলো আঁচনিয়ে সমাহিত কৰিছে ঠিক অসমতো আজি মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত ৰাস্তা ঘাট দলং ইনফ্ৰাষ্ট্ৰাকচাৰে হওক এডুকেশ্যন চেক্টৰেই হওক হেল্থ চেক্টৰেই হওক নিউ মানে যি এমপ্লয়মেণ্ট চেক্টৰে হওক যিদৰে চি ট্ৰিপুলে নিচিনা আঁচনিও দি যুৱ সমাজক আগুৱাই লোৱাৰ কাৰণে চেষ্টা চলাইছে তৰুণয় আঁচনিৰ মাতৃ সমাজক সন্মান ৰচা হৈছে বিভিন্ন আঁচনি লোৱা হৈছে মই ভাবোঁ অসমৰ জনগণে ছাব্বিছৰ যি নিৰ্বাচন এই নিৰ্বাচন ভাৰতীয় জনতা পাৰ্টী আৰু আমাৰ যি গঠবন্ধন থাকিব আশীৰ্বাদ কৰিব আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত তৃতীয়বাৰৰ কাৰণে আমাৰ অসমত এইবিলাক নহয় তেখেতে এটা কথা কৈছে আপুনি শুনিছে যে নে নতুনহে চাই নতুন সমষ্টি বহুত হ'ল নতুন সমষ্টিটো নতুন সেই চাৰিবই লাগিব আৰু কিছুমানে গম পাইছোঁ দুজন এজন নেখেলিব পাৰে তাততো নতুন সেই চাই যাব পাখিটোক আৰু মানুহৰ নাথাকে এইবিলাক ভুল শব্দ মই ভাবোঁ মানুহৰ হাতে থাকে আৰু হাত কাটিলেতো ব্লিডিং হৈ যায় গমেই নাপায় নহয়নে সেই কিছুমান এইবিলাক শব্দ আমি এৰিব লাগে যে মডাৰ্ণ যুগে কংগ্ৰেছৰ আস্থা বিশ্বাস তেওঁলোকৰ ছয়পন্ন বছৰ শাসনকাল কেৱল দুৰ্নীতিৰে ভৰপূৰ আছিল কেৱল স্বেচ্ছাচাৰী শাসন আছিল কেৱল বাংলাদেশী চৰণীয়া পথাৰ কৰি থৈ গ'লে অসমখন তাত বাৰী কি কৰিলে কিয় আজি এভেকশ্যন কৰিবলগা হৈছিল কিয় আজি কাজিৰঙাৰ গড়কেইটাক তেওঁলোকে সুৰক্ষা দিব পৰা নাছিল ফৰেষ্টৰ মাজে বেদখল হৈছে কাৰণে কংগ্ৰেছৰ কাৰণে তেওঁলোকে এই দলটোৱে এই জাতিটোৰ কথা কেতিয়াও চিন্তা নকৰ জাতি ধ্বংসকাৰী হ'ল কংগ্ৰেছ আৰু তেওঁলোকে শুনক অসম আন্দোলনতেই হওক অন্যান্য আন্দোলনত আপোনালোকে চাওক কংগ্ৰেছৰ হিষ্ট্ৰি কি সদায় জাতি বিদ্বেষী আছিল জাতি বিৰোধী আছিল সেই ডেকা ল'ৰা ভট্টা কোনে কৰিছিল কংগ্ৰেছ দলে কৰিছিলোঁ তেওঁ দেখোন কৰিলে নহ'ব নাই ঘূৰি লৈ চকু পানীটো কি কাম নাই কংগ্ৰেছ দলে পঁচপন্ন বছৰ এই দেশ শাসন কৰিছে অসমতো প্ৰায় পঁচপন্ন বছৰে তেওঁলোকে শাসন কৰিছে কিন্তু কি কৰিছিল আপোনালোকে কওক আজি খুৰামুৰি আহিব পৰা ৰাস্তা আছিল বিজেপি চৰকাৰ হ'ল তেতিয়াহে হ'ল বাৰাংহাটি ৰাস্তা আছিল মই বেলেগ নকওঁ কংগ্ৰেছে শিকিব লাগে বিজেপিৰ ওপৰত বহুত দিন লাগিব শাসন আসনত দলটো ভালদৰে ৰাখক মই তাকেই কামনা কৰোঁ অখিল গগৈ উপস্থিত হৈ উচ্ছেদ চলিছে ৰাজপাৰ্ডা হাৰ্দি গৱাগ জাজমেণ্ট আছে চৰকাৰে হাত খাবতি বহি নাথাকে কোনো অখিল গগৈৰ কথা ক'লে অখিল গগৈ যেতিয়া চৰকাৰ আহিব তেওঁ যেতিয়া মাতি দিব তেওঁতো মোৰ ছবছৰ পিছতো নাই মই আজি গেৰাণ্টি হ'লোঁ হাণ্ড্ৰেড ইয়াৰ্ছৰ পিছতো অখিল গগৈ চৰকাৰ আনিব নোৱাৰে লিখি থক আজি টুৱেণ্টি ফিফ জুলাই টু জিৰ' টু ফাইভ এনেদাৰ টুৱেণ্টি ফিফ্ট জুলাই কিমান বছৰ হ'ব যায় টুৱেণ্টি ওৱান বুজি পাইছেনে একৈছশ চনৰ আজি টু জিৰ' নহয় জানো হা একৈছশ মানে শতাব্দীৰ তেওঁ চৰকাৰ নাহে লেট হৈ দিয়ক মই ক'ব বুলি কওঁ হৰেশ কলিতাই কৈছে যে আৰু এশ বছৰ পিছত চেঞ্চুৰীৰ পিছতো তেওঁ মানে দলৰ চৰকাৰ নাহে অসমত দিয়ক আমি নাজানো দাদা আমেৰিকাত অসম চাহৰ মানে নাম হৈছে আমি গৌৰৱান্বিত প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমৰ চাহক আজি বিশ্বসভালৈ লৈ গৈছোঁ তেনেকুৱা কাজিৰঙাৰ গঁড়ৰ কথাও তেখেতে কয় আগতে গড় হত্যাৰ কথাও মেনচন হোৱা নাছিল কিন্তু আজি মোদী ডাঙৰীয়াই দিল্লীৰ পৰা আমাৰ অসমৰ গড়কেইটা ঠিকে আছেনে খবৰ লয় আজি শিপিনীৰ কথা খবৰ লয় মন কী বাত যোগে তেনেকুৱা কথা কৃষকৰ কথা খবৰ লয় সেইদিনা হ'ল আমাৰ প্ৰধানমন্ত্ৰী